অহা 27 অক্টোবৰত অসমীয়া ছবি জগতত এটা অন্য নাম সংযোগ হ'ব, সেয়া হ'ল জে বি প্ৰডাকশ্যনৰ ৰাঘৱ, আৰু ৰাঘৱৰ যি প্ৰমোশ্যনৰ কাৰণে ইতিমধ্যে যতীন বৰা আৰু অৰ্থাৎ জে বি প্ৰডাকশ্যনৰ যিমানখিনি সদস্য আছে তেওঁলোকে আপ্ৰাণ চেষ্টা কৰি আছে প্ৰচাৰৰ কাৰণে, আৰু বৰ্তমান আহি উপস্থিত হৈছে লখিমপুৰত। লখিমপুৰত দুদিনীয়া কাৰ্যসূচীৰে ৰাঘৱৰ যি প্ৰমোশ্যন সেয়া চলাই আছে। মোৰ লগত যতীন বৰা আছে, মই কথা পতাৰ যত্ন কৰিম, আমাৰ দৰ্শকসকলক আৰু জনোৱাৰ যত্ন কৰিম যে ৰত্নাকৰৰ পিছত ৰাঘৱত নতুনত্ব কি পাব আৰু দৰ্শক কিয় চাবলৈ আহিব বা যতীন বৰাই আমাৰ জৰিয়তে কি ক'ব বিচাৰিব সকলোখিনি জানিব দাদা। এই 27 তাৰিখ পালেহি আৰু নহয় জানো, যিমানে ওচৰ চাপি আহিছে সকলোৰে উৎকণ্ঠাটো বাঢ়িছে, আমাৰো দায়িত্ব কিছুমান বাঢ়ি গৈ আছে ছবিখনৰ বিষয়ে। যিসকলে গম পোৱা নাই তেওঁলোকে কাৰো যাতে গম পোৱা, গতিকে হাতত আমাৰ 9টা দিন সময় আছে, 9টা দিন আছে ন, 10 দিন আৰু 10 দিন, তাৰ মাজত পূজাও পৰিছে। এতিয়া মানে চাৰিওফালে ঢোলে ডগৰে ৰাঘৱৰ কথা কৈ ফুৰিছোঁ, ছবিখনৰ বিষয়ে কৈছোঁ, আৰু মই বুলিয়ে নহয় আমাৰ সকলোৱে আহিছে, আমাৰ সহপ্ৰযোজিকা মোৰ পত্নী দম্পতীতা আহিছে, চুমি বৰা আহিছে, জীৱিতা আহিছে, নিশিতা সেইদিনা কালি তেওঁ যাবলগীয়া হ'ল কিবা এটা ঘৰুৱা কামত কাৰণে, বাকী টীম আহিছে। মই এটা কথা কওঁ যে সকলোৱে আহক 27 অক্টোবৰ যিটো বিহপুৰীয়া হলটো, বিহপুৰীয়া জেগাখনৰ প্ৰতি এটা কিয় কওঁ, সাংস্কৃতিক ক্ষেত্ৰত বিহপুৰীয়া জেগাৰ ওপৰত এটা ঐতিহ্যমণ্ডিত এই ঠাইখিনি, আৰু ইয়াত শিল্পী কলাকুশলী বহুত আছে, ভাগৱানেই হওক চলচ্চিত্ৰ জগতৰ লগতে জড়িত। এই জেগাৰ পৰা মই ভাবোঁ বিহপুৰীয়া এটা স্থান, সদায় এটা স্থানত আমি ৰাখিব লাগে। আৰু মোৰ চিনাকি বহুত কেইজন শিল্পী কলাকুশলী, মিলুদাৰ পৰা আৰম্ভ কৰি মৃদুল ভূঞা, মৃদুল চুটিয়া, মৃদুল ভূঞা, মৃদুল বৰুৱা, তাৰপিছত আমাৰ মিলুদা, আৰু যিসকল আছে ইয়াত প্ৰতিষ্ঠিত অভিনেতা অভিনেতা সকলোৱে, এখন সাংস্কৃতিবান ঠাই যেতিয়া এখন ছবি ৰিলিজ কৰিব আহোঁ, মই ভাবোঁ ময়ো তাত উপস্থিত হৈ মোৰ ছবিখনৰ বিষয়ে যদি ক'ব পাৰোঁ, মানুহখিনি অলপ আকৰ্ষিত হয়, সকলোৱে বিচাৰে আৰ্টিষ্টজনক ওচৰত পালে তেওঁৰ বিষয়ে জানিবলৈ বা ছবিখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰে। সেই কথা আগত ৰাখি আমি এতিয়া আহিছোঁ, আৰু মই এটা কথাই কওঁ যে ছবিখন চাই মানুহে ভাল পাব, এখন ব্যৱসায়িক দিশত কথা চিন্তা কৰি, কমাৰ্চিয়েল দিশৰ কথা চিন্তা কৰি আমি এনেকুৱা ধৰণৰ কাম কৰিছোঁ। আৰু 27 অক্টোবৰত অসমৰ বিভিন্ন চিত্ৰকাৰ ছবিখন মুক্তি পাব, আৰু মোৰ দৃঢ় বিশ্বাস, মোৰ নিজৰ ওপৰত বিশ্বাস যে ছবিখন চাই মানুহে ভাল পাব। আপোনাৰ ৰত্নাকৰ চুপাৰহিট হৈছিল, তাৰপিছত সেই ধাৰা নিশ্চয় এতিয়াও অব্যাহত থাকিব ৰাঘৱতো। আৰু এটা কথা, ৰত্নাকৰ ৰাঘৱৰ মাজত এটা মিল আছে, আক্ষৰিক মিল, ৰয়ে আৰম্ভ হৈছে দুইটা নাম, তাত কিবা আছে নেকি? নহয় নহয়, তেনেকুৱা কোনো কথা নাই। ৰত্নাকৰ যেতিয়া নামটো দিছিলোঁ, যেতিয়া মুনীন বৰুৱা, সেই সময়খিনিতে মই যেতিয়া নিজে নাম কেইটামান লৈ গৈছিলোঁ, তেতিয়া মুনীন বৰুৱাক ক'লোঁ যে ভাই বন্ধা, যদি মুনীন বৰুৱাৰ লগত মোৰ এটা দীৰ্ঘদিনৰ এটা সম্পৰ্ক ডাইৰেক্টৰ হিচাপে কাম কৰিছোঁ, আৰু তেওঁক সুধিলোঁ, তেওঁ আটাইকেইটা নাম চাই ৰত্নাকৰটো ভাল পালে, ৰত্নাকৰটো দিলে, গতিকে ভাই বন্ধা আমাৰ মাজত নাই মুনীন বৰুৱা, আৰু ৰাঘৱ মইলৈ ক'ৰবাৰ এটা হেৰিয়াত ভাইমনদাৰে আশীৰ্বাদ নেকি, এতিয়া ৰত্নাকৰ পিছত ৰাঘৱ হ'ল, হয়তো ভাইমনদাৰে ইচ্ছা, আৰু এই নামটো ফাইনেল কৰিলোঁ, যিটো প্ৰটাগনিষ্ট, যিটো মুখ্য চৰিত্ৰত অভিনয় কৰিছোঁ মই, এজন গাড়ীৰ চালকৰ ওপৰত ছবিখন। মই এটা কথা কওঁ, ইয়াত অভিজ্ঞ মানুহখিনি কাম কৰিছে, অকল যতীন বৰা বা নৱনীতাৰ, আমি জে বি প্ৰডাকশ্যনত মই এক্টিং কৰিছোঁ, মই ডাইৰেকশ্যন দিছোঁ, মোৰ চিনেমা বুলি ক'লে ভুল হ'ব। ইয়াত প্ৰত্যেকজন শিল্পী কলাকুশলে নিজৰ বেষ্ট অফ দ্য বেষ্ট এফৰ্টখিনি তেওঁলোকে দিবৰ কাৰণে চেষ্টা কৰিছে, আৰু সেইকাৰণে ছবিখন এইটো ৰিফ্লেক্ট হৈছে। আৰু ইমোশ্যনেল চিনেমা এখন, য'ত কাহিনী চিত্ৰনাট্য সংলাপ অভিজিৎ ভট্টাচাৰ্য, সংগীত জুবিন গাৰ্গৰ, বেকগ্ৰাউণ্ড মিউজিক কৰিছে অজয় সিনহা, তাৰপিছত এডিটিং কৰিছে প্ৰতিম খান ৰাজা, আৰু ছাউণ্ডৰ ক্ষেত্ৰত মই ভাবোঁ দেৱজিৎ চাংমা আৰু অমৃত প্ৰীতমে, দেৱজিতে মোৰ লগত আগতে কাম কৰিছিল, অমৃত প্ৰীতমে প্ৰথমবাৰৰ কাৰণে এণ্ট্ৰি হৈছে, তেওঁলোকে ছাউণ্ড চাব, কালাৰিষ্ট হৈছে ৰাজেশ যাদৱ, আৰু মই ভাবোঁ আৰু চবতকৈ ভাল কথা কি, মই মৃদুলা বৰুৱাক আকৌ কাম বেক কৰা এটা ভাল চৰিত্ৰ, যিটো অসমীয়া ছবি বুলি ক'লে আমি প্ৰথমে নাম ল'ব লাগিব মৃদুলা বৰুৱাৰ নাম, তেওঁলোকৰ চা অভিনয় চাই মই ছবিত অভিনয় কৰিব মন গৈছে। মৃদুলা বৰুৱা দুটা ষ্টেজত বহুত সুন্দৰ অভিনয় কৰিছে, এটা টুইষ্ট পাব ছবিখনত, আৰু ৰত্নাকৰৰ এটা পৰ্যায় যোৱাৰ পিছত দায়িত্বটো চবৰে বাঢ়ি যায়, আৰু সেই দায়িত্বটো বাঢ়াৰ পিছত মই ভাবোঁ ৰত্নাকৰতকৈ দুটা ষ্টেপ ওপৰত যদি ছবিখন কৰিব পাৰোঁ দৰ্শকে ভাল পাব। আৰু মই এটা কথা কওঁ যে ৰত্নাকৰৰ যিটো বেঞ্চমাৰ্ক আছিল তাতকৈ ওপৰত কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ, বাকী দৰ্শকে আশীৰ্বাদ কৰিব। আৰু এটা কথা দেখিবলৈ পোৱা যায় যে অসমীয়া চিনেমাবিলাকত শেহতীয়াকৈ মিছন চাইনাৰ পৰা যদি আমি চাওঁ, অসমীয়া ছবি জগতৰ যিটো আন্দোলন, নতুন আন্দোলন আৰম্ভ হৈছিলে মিছন চাইনাৰ পৰাই, তাৰপিছত যিমানখিনি চিনেমা ওলালে সকলোতে চাউথৰ যিটো একশ্যনৰ প্ৰভাৱ তেনেকুৱা থাকে, ইয়াতো চাগে তেনেকুৱা নতুনত্ব কিবা পাব? তাৰমানে মই এটা কথাই কওঁ, মই কিন্তু এখন অসমীয়া ছবি কৰি আছোঁ ৰত্নাকৰ, আমাৰ কথাটো কি হৈছে, বম্বেৰ বা চাউথৰ টেকনিচিয়ান কিছুমান আমাৰ লগত এটা সম্পৰ্ক থাকে, আমাৰ বাজেটৰ কথা আহি পৰে, তাৰপিছত মই যেতিয়া মোৰ কিছুমান ভাল বন্ধুক যেতিয়া কওঁ যে মই ছবি এখন কৰোঁ,
এইটো লাগিলে চাউথৰে হওক বা বম্বেৰে হওক, তেওঁলোক আহি পইচাৰ কথাটো নাহে যে জ্যোতিনে ছবি এখন কৰিছে আমি সহায় কৰিব লাগে, তেওঁলোকৰ বেষ্ট এফৰ্টখিনি দিবৰ কাৰণে চেষ্টা কৰে আৰু তাৰে ফলস্বৰূপে ৰত্নাকৰ হ'ল। আৰু মোৰ ফাইভ মাষ্টাৰ ৰাজেশ খান্নাৰ লগত মোৰ দীৰ্ঘদিনীয়া সম্পৰ্ক, তেওঁ কুকুৰাজাৰত আহে মাজে বড়ো ছবিটো কাম কৰে। এবাৰ মই ৰত্নাকৰ কৰাৰ পিছত তাক ৰত্নাকৰত মই সিমান সময় দিব নোৱাৰিলোঁ, তেওঁ যথেষ্ট অসমীয়া ছবি ৰত্নাকৰ কৰাৰ পিছত তেওঁ ভাল পালে। তাৰপিছত ৰাঘৱত তেওঁক অকণ বেছি সময় দিয়া হ'ল আৰু সেইকাৰণে ৰিজাল্টটো খুব ভাল হৈছে। আৰু মোৰ যিহেতু ছবিখন এখন কমাৰ্চিয়েল ছবি, তাত গান নাচ ফাইট সকলো সংমিশ্ৰণ আছে। চিনেমাখনত আপোনাক এজন গাড়ী চালক হিচাপে দেখা পোৱা যাব। মই দৰ্শকসকলক জনাওঁ, এইবাৰ যতীন বৰাক ৰাঘৱত আপোনালোকে দেখিবলৈ পাব এজন গাড়ী চালক হিচাপে। আৰু সকলোৱে আশা কৰিছে, আচলতে সকলোৱে আশা কৰিছে ৰাঘৱ যেনেদৰে ৰাইজৰ মাজলৈ আহিছে ঠিক তেনেদৰে সফলতা বুটলিব পাৰিব। মোৰ লগত জে বি প্ৰডাকশ্যনৰ অন্যতম সক্ৰিয় সদস্য উপস্থিত আছে, মই কথা পতাৰ যত্ন কৰিম। মই দেখুৱাই আছোঁ যে মই পুনৰ কৈছোঁ জে বি প্ৰডাকশ্যনৰ, আচলতে যতীন বৰা হোম প্ৰডাকশ্যন বুলি ক'লে ভুল নহয়, সকলো সদস্য উপস্থিত হৈছে বা কি আশা কৰিব, সাংঘাতিক আশাবাদী, কাৰণ দৰ্শক সাংঘাতিক আশাবাদী। আমি চিনেমা দৰ্শকৰ কাৰণে বনাইছোঁ আৰু দৰ্শকৰ যি আদৰ, যি মৰম, যি স্নেহ আমি গোটেই অসমখন ঘূৰি পেলাই পালোঁ। এতিয়া আমাৰ প্ৰায় অসমৰ যোনটো আমি গোটেই অসম ঘূৰাৰ যাত্ৰা, সেইটো কাইলৈ আমাৰ সামৰণি পৰিব। পৰহিলৈ পৰা আমি গুৱাহাটী প্ৰমোশ্যন ষ্টাৰ্ট কৰিম, কাৰণ মাজত চাৰিদিন আছে দুৰ্গা পূজা আৰু পূজাৰ আমি গুৱাহাটীতে পূজা পেণ্ডেলবিলাকত আমি ঘূৰিম, ৰাইজক লগ পাম। গতিকে সাংঘাতিক আশাবাদী, কাৰণ দৰ্শকৰ সাংঘাতিক মৰম বিৰাট হেঁপাহ দেখিছোঁ চিনেমাখনৰ প্ৰতি, আৰু সেইটোৱে আচলতে আমাক দুগুণ উৎসাহী কৰি তুলিছে। আৰু দৰ্শকৰ পৰা এনেকৈ মৰম আদৰ পাই থাকিলে অসমীয়া চিনেমাই দুপদ দুপে উন্নতি কৰি যাব, সেইটো মোৰ দৃঢ় বিশ্বাসী। নিতান্ত, এয়া হ'ল জে বি প্ৰডাকশ্যনৰ অৰ্থাৎ যতীন বৰা হোম প্ৰডাকশ্যনৰ সদস্যসকলক লগত কথা পতাৰ যত্ন কৰিলোঁ আৰু পুনৰ কৈছোঁ যে নতুন ছবি ৰাঘৱৰ প্ৰমোশ্যনৰ কাৰণে আহি লখিমপুৰত উপস্থিত হৈছেহি। আৰু লখিমপুৰত এনেদৰে বিভিন্ন চিনেমা হলত বা বিভিন্ন ৰাজহুৱা স্থানত ৰাঘৱৰ প্ৰচাৰ চলাই আছে, আশা কৰিছে যে ৰত্নাকৰৰ দৰে ৰাঘৱেও ছুপাৰ হিটৰ যি খ্যাতি সেয়া বুটলিবলৈ সক্ষম হ'ব।